वेलकम एवरीवन टू नंदिताज एडु क्रिएशंस मरम छात्र छात्री हकल आज मैं तुम लोगों बी हाइप इंग्लिश किताबर द साउंड ऑफ म्यूजिकर पार्ट वन एवलिन ग्लैनीर चैप्टर टूर ऊपर क्विक रिविजन नोट्स दिम मन दी शुनिबा In the beginning, we find Evelyn Glennie, a 17-year-old Scottish girl, standing on an underground train platform. Patur arambhonite ami dekhi pao je 17 bosoriya ejoni Scotlander swali tai underground train platform o thiyo hoy ase. She was quite tensed, excited and frightened. Tai bor tensed hoy asile, excited aru logote bhoy khai asile As she was going to join at the Royal Academy of Music in London, Tai London odoi Royal Academy of Music Institute nam bharti koribole goi asil. But the challenge faced by her was her hearing disability. Ataitkoi dangor pratyabhan tu asil je tai kanere nuhuna obosthatu. Evelyn was profoundly deaf. Tai kanere ekebare huni napaisil. Her deafness was noticed at the age of 8 by her mother Isabel Glennie. 8 bosor boyokote Evelynor mak Isabel Glennie mon korisil je Evelyne kanere khuna na pae. Later her headmistress requested her parents to take her to a specialist. Pasoloi tai schoolor headmistress tai mak aru detokok onurodh korisil tai jen ejon specialistor usoroloi loi jua hoy. It was advised that she should be fitted with hearing aids. Tak advice dia hol je tai kanere nuhuna obostha tu imane beya je tai kanot nuhuna manuhor karone jekini jontro thake he jontro logabo lagibo and sent to a school for the deaf. Kanere nuhuna lora soli karone prithok schoolot tai jabo loga hobo. But Evelyn was not going to give up. Kintu Evelynor mon dathi loisil tai. She wanted to continue her career in music. তাই মিউজিক লৈহে তাইৰ কেৰিয়াৰলৈ আগবাঢ়িব শি লাভছ প্লেয়িং জাইলোফোন তাই জাইলোফোন বজাই ভাল পাইছিল ফেমাছ পাৰ্কিউশ্যনিষ্ট ৰন ফৰ্বছ ৰিকগনাইজড হাৰ পটেনচিয়েল এজন বিখ্যাত তবলাবাদক তাৰ নাম আছিল ৰন ফৰ্বছ তেওঁ তাইৰ মাজত যে লুকাই থকা গুণখিনিৰ উমান পাইছিল হি আস্ক হাৰ টু ফিল মিউজিক উইদাউট লিচনিং টু ইট তেওঁ ইভলিনক কৈছিল যে মিউজিক ফিল কৰা কানেৰে শুনিবলৈ চেষ্টা নকৰিবা ইভলিন গ্ৰেজুৱেলি লাৰ্ণ টু অ'পেন হাৰ মাইণ্ড এণ্ড বডি টু চাউণ্ডছ এণ্ড ভাইব্ৰেশ্যনছ শব্দ আৰু কম্পনৰ প্ৰতি ইভলিনে লাহে লাহে তাইৰ বডি আৰু মাইণ্ড অ'পেন কৰিবলৈ শিকিলে ইন ৰয়েল একাডেমি অফ মিউজিক শ্বি স্ক'ৰ্ড ওৱান অফ দ্য হায়েষ্ট মাৰ্কছ ইন দ্য হিষ্ট্ৰী ৰয়েল একাডেমি অফ মিউজিক ইনষ্টিটিউটত তাই পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি আটাইতকৈ এক উচ্চ মানৰ মাৰ্কছ পাবলৈ সক্ষম হৈছিল শি বিকেম দ্য ৱৰ্ল্ডছ মষ্ট চট আফটাৰ মাল্টি পাৰ্কিউশ্যনিষ্ট উইথ দ্য মাষ্টৰী অফ চাম থাউজেণ্ড ইনষ্ট্ৰুমেণ্ট প্ৰায় 1000 বিধ বাদ্যযন্ত্ৰ তাই বজাব জানিছিল আৰু গোটেই পৃথিৱীত তাই অতিকৈ জনপ্ৰিয় আছিল ইন এন ইণ্টাৰভিউ উইথ দ্য ৰাইটাৰ শি মেনশ্যনছ ডেট এই লেখকৰ লগত এটা ইণ্টাৰভিউত তাই উল্লেখ কৰিছিল যে মেন উইথ বুশ্বি বিয়াৰ্ডছ গিভছ হাৰ ট্ৰাবল যিসকল মানুহৰ দাড়ি থাকে তেওঁলোকৰ লগত কথা পাতি তাই অলপ অসুবিধা পায় এজ শ্বি কাণ্ট ফ'ল' দ্য মুভমেণ্ট অফ লিপছ দ্য হোল ফেচ স্পেচিয়েলি দ্য আইজ কিয়নো কথা পাতোঁতে তেওঁলোকৰ ওঠ চকু আৰু গোটেই মুখৰ যিটো অংগী ভংগী তাই বুজি নাপায় ইভলিন গ্লেনী ফিলচ দ্য চাউণ্ড থ্ৰু হাৰ স্কিন চিক বোনছ ফিংগাৰ টিপছ এণ্ড ইভেন ইন হাৰ হেয়াৰ তাই গোটেই শৰীৰৰ স্কিন গালত থকা হাড় আঙুলিৰ প্ৰান্ত আৰু আনকি তাইৰ চুলিৰ মাজেদিও মিউজিক ফিল কৰিব জানিছিল অন আ উডেন প্লেটফৰ্ম শ্বি ৰিমুভছ হাৰ শ্বুজ চ' ডেট দ্য ভাইব্ৰেশ্যন পাছ থ্ৰু হাৰ বেয়াৰ ফিট এণ্ড আপ হাৰ লেগছ এটা কাঠৰ মঞ্চত উঠোঁতে তাই যেতিয়া মিউজিক বজাব লৈছিল তেতিয়া তাই সদায় জোতাযোৰ খুলি সুদা ভৰিৰে উঠিছিল কিয়নো তাইৰ ভৰিৰ মাজেদি সেই মিউজিকৰ কম্পন ফিল কৰিবলৈ পাৰিছিল ইন 1991 শ্বি ৱাজ প্ৰেজেণ্টেড উইথ দ্য ৰয়েল ফিল হাৰ্মনিক ছ'চাইটিজ প্ৰেষ্টিজিয়াছ ছ'লোইষ্ট অৱ দ্য ইয়াৰ এৱাৰ্ড 1991 চনত তাইক ছ'লোইষ্ট পাৰফৰ্মাৰৰ বেষ্ট এৱাৰ্ড দিয়া হৈছিল ইভলিন ইজ ৱৰ্কেহলিক ইভলিনৰ নিচা আছিল কাম শ্বি লাভছ টু ৱৰ্ক তাই কাম কৰি ভাল পাইছিল ইভেন হাৰ্ডাৰ দেন ক্লাছিকেল মিউজিচিয়ানছ শাস্ত্ৰীয় সংগীতৰ লগত জড়িত হৈ থকা মানুহতকৈও বেছি তাই কাম কৰিব জানিছিল
ইভলিন গিভস ফ্রি কনসার্টস ইন প্রিজন এন্ড হসপিটালস। ইভলিনে বন্দীসকলৰ বাবে আৰু হস্পিটালৰ ৰোগীসকলৰ বাবে ফ্রি কনসার্ট দিছিল, কোনো টকা নলৈছিল। শি ইজ আ শাইনিং ইনস্পিৰেশ্যন টু দোজ হু আৰ হেণ্ডিকেপ্ড। শাৰীৰিক প্ৰতিবন্ধীসকলৰ বাবে তাই জিলিকি থকা এক ইনস্পিৰেশ্যন আছিল। শি প্ৰুভছ ডিজেবিলিটি ইজ নট ইনএবিলিটি। ডিজেবিলিটি ইজ নেভাৰ এন অবষ্টিকল অন দ্য পাথ অফ ছাকচেছ। তাই প্ৰমাণ কৰিয়ে দেখুৱালে যে শাৰীৰিক প্ৰতিবন্ধতা কোনো সফলতাৰ বাটত হেঙাৰ হ'ব নোৱাৰে। আশা কৰোঁ তোমালোকে চেপ্টাৰটো বুজি পাইছা।